হাই গাইজ, আজি মই আপোনালোকক মাটিৰ বাচন কেনেকৈ বনাই দেখুৱাম। আহকচোন ভিডিঅ'টি আৰম্ভ কৰোঁ। এইখিনি মাটি এনেদৰে বন্ধ বনাই আছে। এইটো ভাঠি বুলি কয়। ইয়াৰ ওপৰত মাটিৰ বাচনবোৰ জাপি থৈছে আৰু তলত জুই দিছে। কেনেদৰে পুৰে বাৰু আমি এখেতৰ মুখৰ পৰাই শুনো। অলপমান জাপলোঁ, জাপাৰ পিছত খুলি দিলোঁ, এক জাপা ঘূৰি দিলোঁ চাৰিওফালে দি এটা এটাকৈ। তাৰপিছত আৰু হাত জাপলোঁ, হাত জাপাৰ পিছত নেক্সটত আপোনাৰ ঘূৰি দিলোঁ চাৰিওফালে, চাৰিওফালে ঘূৰি দি ওপৰতো দিছোঁ ঘূৰি ঘূৰি চুৰি দিয়াৰ পিছত তাৰপিছত সেই অলপ চলপ কিবা জংঘল দিছোঁ, এই ঘাঁহ চাহ কিবা কিবি। তাৰপিছত খেৰ দিছোঁ, খেৰ দি চাৰিওফালে হেৰি কৰি দিছোঁ, ঢাকি দিছোঁ। ঢাকি দিয়াৰ পিছত এইবাৰ মাটি দি লেপি দিলোঁ। লেপাৰ পিছত আৰু জুইটো তাৰমানে যিঠানে জাপছে তিঠানৰ পৰাই জুইটো আৰম্ভ হৈছে, কম আৰু কি কম, মাত্ৰাটো কম, এনেহেন নহয়। অলপমান হিট হৈ আহি তিঠানৰ পৰাই বেছিকৈ দিব লাগে, ডাঙৰকৈ দিব লাগে জুইটো।